নমস্কাৰ, আমি বহুত বেছিকৈ ব্যৱহাৰ কৰা এবিধ খাদ্য হৈছে দৈ। আৰু এই দৈ আমাৰ মাজৰে বহুতে খাই ভাল পায় আৰু কিছুমানে আকৌ খাবলৈ ভয়ো কৰে, কাৰণ কিছুমান বেমাৰ বহায় বুলি ভাবে। আৰু লগতে কিছুমানে যদিও দৈ খায় তাৰ বেনিফিট চিনি নাজানে। আৰু আটাইতকৈ ডাঙৰ কথা যে এই দৈ প্ৰকৃততে দিনৰ কোন সময়ত খালে ভাল হয়, কেনেকৈ খালে ভাল হয়, কি বস্তুৰ লগত মিক্স কৰি খালে অপকাৰ হয়, কি কি ক্ষেত্ৰত স্বাস্থ্যৰ অপকাৰ কৰিব পাৰে, শুদ্ধকৈ খোৱা দৈৰ নিয়মসমূহৰ বিষয়ে আজি আমি এই ভিডিঅ'ত জানিবলৈ চেষ্টা কৰিম। নিয়মৰ লগতে বেনিফিটছখিনি জানিবই লাগিব, সেইবাবে দৈৰ বিভিন্ন বেনিফিটছ অকল খোৱাৰ ক্ষেত্ৰতে নহয়, তাৰ বিভিন্ন অন্য বেনিফিটছ কিছুমানো দেখিবলৈ পোৱা যায়, সেইখিনিৰ বিষয়েও এই ভিডিঅ'ৰ যোগেৰে আলোচনা কৰিবলৈ চেষ্টা কৰিম। প্ৰথমতে আৰম্ভ কৰোঁ যে এই দৈ কেনেধৰণে আমি চুলিত ব্যৱহাৰ কৰিব পাৰোঁ যাৰ সহায়ত আমাৰ চুলিখিনি ভাল হৈ উঠে। প্ৰকৃততে দৈ আমাৰ চুলিৰ গুৰিৰ বাবে বিৰাটেই বেছি ভাল হয়। যিসকলৰ ডেণ্ড্ৰফৰ প্ৰব্লেম হৈ থাকে আৰু খুব খজুৱতি হৈ থাকে তেওঁলোকৰ বাবে দৈ সনাটো বিৰাটেই ভাল হয়। দৈ যেতিয়া আপোনালোকে অকণমান দৈ লৈ পেলাই চুলিৰ গুৰিত ভালদৰে মাছাজ কৰি আধা ঘণ্টা সময় থৈ দিয়ে, তাত থকা যিটো এচিডিক নেচাৰ হয় সি আমাৰ ইনফেকশ্যনসমূহ চাফা কৰিবলৈ বা ভাল কৰিবলৈ সহায় কৰে আৰু খজুৱতি কমাবলৈ সহায় কৰে। আৰু যিহেতু ডেণ্ড্ৰফ এটা এনেকুৱা সমস্যা যিটো সাধাৰণতে ইনফেকশ্যনৰ বাবে হোৱা দেখিবলৈ পোৱা যায়, সেই ইনফেকশ্যনখিনিও কমাবলৈ সহায় কৰে। এয়াই নহয়, লগতে আমাৰ চুলিখিনি কোমল কৰিবলৈ, স্মুথনিং কৰিবলৈ যিবোৰ আমি কেমিকেল বস্তু ব্যৱহাৰ কৰি থাকোঁ তাৰ জেগাত নেচাৰেল বস্তু হিচাপে আমি দৈ ব্যৱহাৰ কৰিব পাৰোঁ, কাৰণ দৈ আমাৰ চুলিখিনি স্মুথ কৰাত সহায় কৰে। আৰু তাৰোপৰি চুলি গ্ৰ'থৰ বাবেও এই দৈ বিৰাটেই বেছি ভাল হয়। সেইবাবে তেনেই সহজতে অকণমান বাকী থকা দৈ এক চামুচ বা দুই চামুচ লৈ পেলাই আপোনালোকে মূৰৰ গুৰিত ভালদৰে মালিচ কৰি আধা ঘণ্টা সময় থৈ দি পেলাই তাৰপিছত ধুই দিলে বহুতখিনি ভাল বেনিফিট পোৱা দেখিবলৈ পোৱা যায়। ইয়াৰ পিছৰটো বেনিফিট হৈছে যে দৈ প্ৰ'বায়'টিক দৰে কাম কৰে। আপোনালোকে প্ৰ'বায়'টিক শব্দটো কিমানে শুনিছে বাৰু? বহুতে শুনিছে চাগে। প্ৰ'বায়'টিক মানে আমাৰ এনেকুৱা কিছুমান খাদ্য যিবোৰে আমাৰ গাট বেক্টেৰিয়াটো ইম্প্ৰুভ কৰিবলৈ সহায় কৰে। গাট বেক্টেৰিয়া মানে আমাৰ পাকস্থলীৰ ভিতৰত বেক্টেৰিয়াছ থাকে, তাৰে ভিতৰত যিখিনি ভাল বেক্টেৰিয়া, সেই ভাল বেক্টেৰিয়াখিনি গ্ৰ'থ হ'বলৈ আৰম্ভ কৰে। আৰু যিমানেই ভাল বেক্টেৰিয়া গ্ৰ'থ হ'ব সিমানেই বেয়া বেক্টেৰিয়াবোৰ কমি যাব। আৰু যিহেতু আমি জানোৱেই যে পাকস্থলীৰ ওপৰতে বহুতখিনি আমাৰ শৰীৰৰ ফাংচন নিৰ্ভৰ কৰে, আমাৰ ছালেই হওক বা আমাৰ ডাইজেশ্যনেই হওক বা আমাৰ শৰীৰৰ বিভিন্ন অংশৰ যিখিনি ফাংচন, সেই ফাংচনখিনি আমাৰ এই গাট বেক্টেৰিয়া বা পাকস্থলীৰ ফাংচনৰ ওপৰত বিশেষকৈ নিৰ্ভৰ কৰে। প্ৰ'বায়'টিক আমাৰ শৰীৰৰ বাবে বিৰাটেই বেছি ভাল হয় আৰু তাৰে ভিতৰত উত্তম হৈছে আমাৰ দৈ। আপোনালোকে জানে যে গাখীৰৰ পৰাই দৈ বনোৱা যায়। যদি আমি গাখীৰখিনি চাওঁ, সেই গাখীৰখিনি সাধাৰণতে বিভিন্ন ধৰণৰ মিনাৰেলছ বা ভিটামিনছখিনি পোৱা যায় আৰু তাৰ সোৱাদটো অলপ মিঠা হয়, কিন্তু আমাৰ দৈ সোৱাদটো টেঙা হয়। কেনেধৰণে হয়? কাৰণ তাত এটা বেক্টেৰিয়া গ্ৰ' হয়। যেতিয়া আমি গাখীৰটো, মিঠা গাখীৰটো থৈ দিওঁ, তাত কিছুমান বেক্টেৰিয়া গ্ৰ' হয় যিটো ভাল বেক্টেৰিয়া হয়, আৰু সেই বেক্টেৰিয়াটোৰ নাম হৈছে লেক্ট'বেচিলাছ, যিটোৱে প্ৰকৃততে সেই দৈটোক টেঙাৰ সোৱাদটো দিয়ে। আৰু সেই লেক্ট'বেচিলাছ বেক্টেৰিয়াটোৱে আমাৰ শৰীৰত বহুতখিনি বেনিফিটছো দিয়ে। আৰু এটা দৰকাৰী কথা যে আমি যিবোৰ খাদ্য খাই থাকোঁ সেই খাদ্যবোৰ আমাৰ পাকস্থলীতে এবজৰ্ব হয় বা শুহি লয়। যিবোৰ ভিটামিন, নিউট্ৰিশ্যন থাকে, দৰকাৰী বস্তু থাকে, সেইখিনি সেই খাদ্যৰ পৰা পাকস্থলীয়ে শুহি লয়। তেনেধৰণেই স্মল ইণ্টেষ্টাইনত আমাৰ কেলছিয়ামটো এবজৰ্ব কৰে আৰু যেতিয়া খাদ্যবোৰ গৈ স্মল ইণ্টেষ্টাইনত পায়গৈ, সেই স্মল ইণ্টেষ্টাইনে সহায় কৰে এই কেলছিয়ামখিনি এবজৰ্বশ্যনত। আৰু যিসকলে দৈক প্ৰ'বায়'টিক হিচাপে ব্যৱহাৰ কৰে বা খায়, তেওঁলোকৰ বাবে এই কেলছিয়াম এবজৰ্বশ্যনটো ভাল হয় আৰু সেইবাবে কেলছিয়াম ডেফিচিয়েঞ্চিও কমি যায়। আৰু তেনেধৰণেই আমাৰ শৰীৰৰ বিভিন্ন কেলছিয়াম ডেফিচিয়েঞ্চিৰ বাবে হোৱা শৰীৰৰ বিষ, জইণ্টৰ বিষৰ ক্ষেত্ৰতো ই সহায় কৰা দেখিবলৈ পোৱা যায়। ডায়েবেটিক পেচেণ্টৰ বাবেও ই বিৰাট বেছি ভাল হয়। যদিও ই গাখীৰৰ পৰা বনোৱাই প্ৰডাক্ট হয়, যিহেতু ই টেঙা হৈ যায়, সেই মিঠাৰ সোৱাদটো নাইকিয়া হৈ যায়। আৰু এই দৈত প্ৰকৃততে প্ৰ'বায়'টিক হিচাপে কাম কৰিবলৈ আৰম্ভ কৰে, সেইবাবে ডায়েবেটিক পেচেণ্টৰ বাবেও ই বিৰাটেই বেছি ভাল খাদ্য হিচাপে গণ্য কৰিব পাৰি। লগতে কলেষ্ট্ৰলত ভুগি থকা ৰোগীসকলৰ বাবেও ট্ৰাইগ্লিচাৰাইড যিসকলৰ বাঢ়ি আছে বা যিসকলৰ কলেষ্ট্ৰলৰ খেলিমেলি হৈ আছে, তেওঁলোকেও নিশ্চিন্ত মনে দৈ খাব পাৰে আৰু এই দৈয়ে তেওঁলোককো সহায় কৰা দেখিবলৈ পোৱা গৈছে। ইয়াৰ উপৰিও বহুতৰে পেচাবৰ ইনফেকশ্যন হয় আজিকালি, বিশেষকৈ এতিয়া গৰমৰ দিন আহিবলৈ লৈছে, তেতিয়া বহুতৰে পেচাব জ্বলা পোৰা কৰে। তেনে ক্ষেত্ৰত আপোনালোকৰ দৈয়ে বহুত ডাঙৰ দৰৱ হিচাপে কাম কৰিব পাৰে। কেনেধৰণে গম পায়নে? আমি যদি এই দৈ ব্যৱহাৰ কৰি আমি বাটাৰ মিল্কৰ প্ৰস্তুত কৰোঁ, বাটাৰ মিল্ক মানে তাত বাটাৰ নহয় প্ৰকৃততে, দৈৰ পানীটো,
অর্থাৎ অকমান দই লৈ পেলাই অলপ পানী মিক্স কৰি লব পাৰে, দুটা গিলাসৰ মাজত ইটো পৰা সিটো গিলাস লৈ ভালদৰে বাকিব পাৰে, অকমান কলা নিমখ আৰু অকমান জিৰা তাত দি দিব পাৰে, এইটো বনি যায় আমাৰ বাটাৰ মিল্ক, যিটো সাউথ ইণ্ডিয়াত খুবেই বেছি ফেমাছ হয়। ইউটিউবতো আপোনালোকে বহুতখিনি ভিডিঅ'জ দেখিব বাটাৰ মিল্কৰ ওপৰত। আৰু এই বাটাৰ মিল্কে আমাৰ UTI অৰ্থাৎ ইউৰিনেৰী ট্ৰেক ইনফেকশ্যন, পেচাব জ্বলা পোৰা কৰা, পেচাব ভালদৰে নোহোৱা, এই সমস্যাবোৰত সহায় কৰা দেখিবলৈ পোৱা গৈছে। দৈ আমাৰ ছালৰ বাবেও বিৰাট ভাল হয়। যদি আপোনালোকে খাই পাকস্থলী চাফা কৰে, মই কৈছোঁৱেই, সেইখিনি টক্সিনখিনি বাহিৰ কৰে আৰু লগতে বেক্টেৰিয়া, ভাল বেক্টেৰিয়া গ্ৰ' কৰে, যি আপোনালোকৰ মুখত গ্ল' আনি দিয়ে। কিন্তু ইয়াৰ উপৰিও ডাইৰেক্ট দৈ আপোনালোকে মুখতো সানিব পাৰে। ই ময়শ্চাৰাইজাৰ হিচাপে কাম কৰে, গাখীৰৰ সৰে যেনেধৰণে সহায় কৰে তেনেধৰণে দৈও সহায় কৰা দেখিবলৈ পোৱা গৈছে। লগতে আমাৰ ছালৰ pH লেভেলটো মেইনটেইন কৰিবলৈ সহায় কৰে, যাৰ ফলত আমাৰ ইনফেকশ্যনছবোৰৰ পৰা আমাক বচায় আৰু লগতে খুব বেছিকৈ ফুঁহা ইত্যাদি উঠি থকা সমস্যাৰ পৰাও বচোৱা দেখিবলৈ পোৱা গৈছে। তাৰোপৰি যদি ছানবাৰ্ণ হৈ মুখখন খুব বেছিকৈ ক'লা পৰিছে বা ৰ'দত গৈ পেলাই খুব ক'লা পৰি গৈছে, ছানবাৰ্ণ হৈছে, তেনে ক্ষেত্ৰতো ছানবাৰ্ণ আঁতৰাবলৈ সহায় কৰে। আৰু স্পটবোৰ যিবোৰ আমাৰ গালত কিছুমান পৰে, ক'লা ক'লা সৰু সৰু স্পট, সেইখিনি আঁতৰাবলৈও দৈয়ে বহু ক্ষেত্ৰতে সহায় কৰে। তাৰ বাবে অকণমান দৈ আপোনালোকে মুখখনত সানি ল'ব পাৰে আৰু 15-20 মিনিট সময় ৰাখি পেলাই মুখখন ধুই দিব পাৰে। এতিয়া তাৰ বেনিফিটখিনি গম পালে এতিয়া আহক জানিবলৈ চেষ্টা কৰোঁ, প্ৰকৃততে আমি দৈ খাওঁতে কি কি সৰু সুৰা ভুল কৰি থাকোঁ, কোনটো সময়ত খাব লাগে, দিনত বা ৰাতি বা দুপৰীয়া কোন সময়ত বেষ্ট হয়, আৰু লগতে কেনেধৰণে খাব লাগে, কি কি বস্তু ইয়াত মিক্স কৰিব পাৰি, সেইখিনি বিষয়ে অলপ জানিবলৈ চেষ্টা কৰোঁ আহক। দৈ প্ৰকৃততে দিনৰ ভাগত খাবলৈ চেষ্টা কৰিব লাগে। আয়ুৰ্বেদাৰ মতে আপোনালোকে সূৰ্য অস্ত যোৱাৰ পিছত দৈ খোৱাটো এভইড কৰিব লাগে, যিমান পাৰে দিনৰ ভাগত খালেই ই বেষ্ট হয়। আৰু প্ৰকৃততে আটাইতকৈ ভাল সময় হৈছে দুপৰীয়াৰ সময়ত, যেতিয়া খুব বেছি গৰম হৈ থাকে, সেই সময়ত বাটাৰ মিল্ক হিচাপে আপোনালোকে খাব পাৰে, বা ৰাতিপুৱাৰ সময়ত যেতিয়া ব্ৰেকফাষ্ট খায় আমাৰ চিৰা জলপান ইত্যাদি খাওঁতে দৈ অলপ ব্যৱহাৰ কৰিব পাৰে। ইয়াৰ উপৰিও দৈত মিক্স কৰা দুটা বস্তু হৈছে চেনি আৰু নিমখ। এই কিছুমানে চেনি ব্যৱহাৰ কৰি খায়, কিছুমানে নিমখ ব্যৱহাৰ কৰি খায়। তাৰ জেগাত যদি আপোনালোকে অকণমান গুড় ব্যৱহাৰ কৰে আৰু লগতে ব্লেক চল্ট অকণমান ব্যৱহাৰ কৰে ৰিফাইণ্ড চেনি বা নিমখৰ জেগাত, ই অলপ বেছি লাভজনক হ'ব পাৰে। আৰু এটা দৰকাৰী কথা যে বজাৰত আজিকালি বিভিন্ন ধৰণৰ ফ্লেভাৰ দৈ পোৱা যায়, যেনেকৈ ধৰি লওক ষ্ট্ৰবেৰী ফ্লেভাৰ, মেংগ' ফ্লেভাৰ, বিভিন্ন ধৰণৰ ফ্লেভাৰ মিক্স কৰা থাকে। এই দৈবোৰৰ বেনিফিটছ নিশ্চয় আমাৰ পিয়ৰ দৈৰ দৰে নহয়, কিয়নো ইয়াত বহুতখিনি এনেকুৱা ফ্লেভাৰ কিছুমান মিক্স কৰা থাকে যিবোৰ হয়তো আমাৰ স্বাস্থ্যৰ বাবে অপকাৰী হ'ব পাৰে, বা প্ৰকৃততে কি ফ্লেভাৰ কেনেধৰণে ব্যৱহাৰ কৰা যায় সেইখিনিও ডিটেইলছ আমি নাজানো। সেইবাবে আটাইতকৈ বেষ্ট হৈছে ঘৰত গাখীৰ থৈ পেলাই বনোৱা যিটো দৈ, সেইটো টেঙা দৈ, সেই টেঙা দৈটোৱে আমাৰ শৰীৰৰ বাবে বেষ্ট বুলি দেখিবলৈ পোৱা গৈছে। দৈ প্ৰকৃততে গৰম কৰি খাব নালাগে। আয়ুৰ্বেদাৰ মতে দৈ গৰম কৰি খালে স্বাস্থ্যৰ বাবে বহুত অপকাৰী বুলিও তেওঁলোকে কয়। আৰু সাধাৰণতে আমাৰ বহুতৰে অভ্যাস থাকে কিছুমান খাদ্য বস্তু বনাওঁতে দৈ ব্যৱহাৰ কৰা, কিন্তু প্ৰকৃততে সেই গৰম কৰি বনোৱা দৈৰ পৰা এনেকুৱা ধৰণৰ বেনিফিটছ আপোনালোকে পাবলৈ সক্ষম নহয়। সাধাৰণতে তাক নেচাৰেলি যিটো ফৰ্মত আমি পাওঁ সেই ফৰ্মতে খাবলৈ চেষ্টা কৰিব লাগে। সেইবাবে খাদ্য বস্তুবোৰ লগত অকণমান মিক্স কৰোঁতে সাৱধান হ'ব। অৱশ্যে আমাৰ জলপানৰ ক্ষেত্ৰত আমি যি চিৰাৰ লগত ব্যৱহাৰ কৰোঁ তাক নিশ্চিন্ত মনে আপোনালোকে নিশ্চয় মিক্স কৰি খাব পাৰিব। আশা কৰোঁ ভিডিঅ'টো ভাল পালে, যদি ভাল পাইছে শ্বেয়াৰ কৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বলৈও অনুৰোধ জনালোঁ। নতুন এটা ভিডিঅ'ৰ যোগেৰে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ সামৰোঁ। নমস্কাৰ।